চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পালে। মাজুলীলৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি কেতিয়া? চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা পোৱাৰ পাছতে পুনৰ চৰ্চালৈ আহিছে মাজুলীৰ প্ৰসংগ। মাজুলীবাসীৰ প্ৰশ্ন, মাত্ৰ এটা ৰাজনৈতিক ইছ্যু হৈয়ে থাকিব নেকি মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণা? ইয়াৰ বাবে আচলতে আজি দীৰ্ঘদিন ধৰি মাজুলীয়ে ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাব লাগে বুলি যি কাম কাজ আগবঢ়াই গৈ আছিলে সেই মাজে মাজে থমকি ৰয়। দুখ আছে, আমি মাজুলীখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবৰ কাৰণে বহু বছৰৰ পৰাই বিভিন্ন এংগলত আমি আমাৰ দাবী জনাইছিলোঁ। ইতিমধ্যে আমাৰ ডচিয়াৰ তাত দিয়া হৈছে আৰু দুই তিনিখন কনভেনশ্যনত ডচিয়াৰ ওপৰত আলোচনাও হৈছে আৰু ইউনেস্কোৰ বহুকেইজন প্ৰতিনিধি ইতিমধ্যে মাজুলীত আহিছে, তেওঁলোকে এনকোৱাৰী কৰিছে। মাজুলীৰ লেণ্ডস্কেপটোক বিশ্ব ঐতিহ্য কৰিবনে যে মাজুলীৰ সাংস্কৃতিক ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য কৰিব? 1996 চনৰ পৰাই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ বাবে প্ৰচেষ্টা চলি আছে, ডচিয়াৰ জমা দিয়া হৈছে, কিন্তু স্বীকৃতি পোৱা নাই। বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত আমাৰ মুখ্য সচিব মহোদয়ো মাজুলী ভ্ৰমণ কৰিছিলে নমিনেশ্যন ডচিয়াৰ প্ৰস্তুত সম্পৰ্কত, আৰু আমি তেখেতকো লগ কৰিছিলোঁ, মাননীয় মুখ্যমন্ত্ৰীকো লগ কৰিছিলোঁ, কিন্তু মাজুলীৰ বিষয়বস্তু তল পৰি ৰোৱাত সঁচাকৈ আমি বৰ দুখ অনুভৱ কৰিছোঁ। মাজুলীক প্ৰথমে বিশ্বৰ বৃহত্তম নদীদ্বীপ আৰু পাছত মহাপুৰুষ দুজনাৰ সৃষ্টিৰাজি আৰু সংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ বাবে ইউনেস্কোত ডচিয়াৰ জমা দিয়া হৈছিল যদিও বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে। মাজুলীবাসীৰ এই ক্ষোভৰ মাজতে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মহনে ক'লে, বাৰে বাৰে নাকচ হৈছে মাজুলী। আজি মাজুলীটো কেইবাবাৰ ৰিজেক্ট হৈছে কিবা কিবি কাৰণত, গতিকে এইটো হোৱাটো উল্লেখযোগ্য। অকল কথা কয়, তেওঁলোকে একো কাম নকৰে। তেওঁলোকে 60 বছৰ এই মৈদাম চলি আজি কিবা এটা কণ্ট্ৰিবিউচন আছে বুলি আপোনালোকে ক'ব নোৱাৰে। আনহাতে অসম বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনেও প্ৰসংগক্ৰমে ক'লে মাজুলীৰ বঞ্চনাৰ কথা। তো সেইটোৱে কথা, কংগ্ৰেছৰ অনিশা আজি 10 বছৰ আমাৰ অসমৰ পৰা প্ৰতিনিধিত্ব কৰিলে মনমোহন সিংদেৱে। আজি অসমত এনেধৰণৰ কোনটো কাম ন আমাৰ কংগ্ৰেছৰ দিনত আমাৰ ৰাজ্যসভাৰ সাংসদ হৈ পেলাই গৈ পেলাই মনমোহন সিং ডাঙৰীয়াই কাম কৰিলে অসমত। মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্থান লাভ নোপোৱাৰ আঁৰত পূৰ্বৰ চৰকাৰকে দোষাৰোপ কৰিলে বিজেপি বিধায়ক দিগন্ত কলিতাই। এই তালিকাত অন্তৰ্ভুক্ত কৰিব লাগিলে তাৰ আগত কিছু আন্তঃগাঁথনিৰ কাম আছে, কিছু ডকুমেণ্টেশ্যনৰ কাম আছে, নকৰিলে সেই সময়ত। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।